উইন্ডোজ ইলেভেনত কি আছে বুলি ক'লে প্ৰথম দৃষ্টিত আমি ক'ব লাগিব ই দেখাত অলপমান বেলেগ। ইয়াৰ ষ্টাৰ্ট মেনু মাজত অপেন হয়, ইয়াৰ আইকনবিলাক বেলেগ, মুঠতে ইয়াক এটা নতুন লুক দিবলৈ চেষ্টা কৰা হৈছে। আমি যদি উইন্ডোজৰ হিষ্ট্ৰি চাওঁ তেনেহ'লে দেখা পাওঁ ইয়াৰ এটা ভাৰ্চন যদি ভাল আহে তাৰ নেক্সট ভাৰ্চনটো কিন্তু ভাল নহয় বা ই বজাৰত বেছিদিন নচলে। উদাহৰণস্বৰূপে উইন্ডোজ XP ভাল আছিল কিন্তু তাৰ পিছত অহা উইন্ডোজ ভিষ্টা কিন্তু বজাৰত বেছিদিন নচলিল। ঠিক একেদৰে নেক্সট উইন্ডোজ 7 আহিল, ইও ভাল আছিল কিন্তু তাৰ পিছত যেতিয়া উইন্ডোজ 8 আহিল উইন্ডোজ 8 কিন্তু বজাৰত নচলিল। তাৰ পিছত আহিল উইন্ডোজ 10, উইন্ডোজ 10 ভাল চলিল। নেক্সট আহি আছে উইন্ডোজ 11, উইন্ডোজ 11 ভাল হ'ব নে বেয়া হ'ব উইন্ডোজৰ হিষ্ট্ৰি মতে চাবলৈ গ'লে ইয়াত কিন্তু এটা ডাঙৰ কুৱেশ্যন মাৰ্ক আহে। অৱশ্যে ইয়াৰ উত্তৰ পাবলৈ আমি হয়তো কিছুদিন ৰ'ব লাগিব কাৰণ ইয়াৰ ৰিলিজ ডেট এতিয়ালৈকে ফাইনেলাইজ হোৱা নাই। মাইক্ৰ'ছফ্টৰ মতে উইণ্ডোজ 11ত উইণ্ডোজ 10ৰ সকলোবিলাক থাকিব কিন্তু ইয়াৰ ডিজাইন আৰু লুক নতুন আৰু সতেজ হ'ব। ই বেছি ইউজাৰ ফ্ৰেণ্ডলি হ'ব আৰু ইয়াত নতুন টুলছ থাকিব, নতুন এপছ থাকিব, নতুন ছাউণ্ড থাকিব। তাৰ উপৰিও সকলোতকৈ ডাঙৰ কথাটো হ'ল ই এণ্ড্ৰইড এপছ ছাপৰ্ট কৰিব, অৰ্থাৎ উইণ্ডোজ 11ত এণ্ড্ৰইড এপছ ৰান কৰিব পৰা যাব। আপোনাৰ কম্পিউটাৰত যদি উইণ্ডোজ 10ৰ লেটেষ্ট ভাৰ্চনটো আছে আৰু ই যদি মিনিমাম হাৰ্ডৱেৰ স্পেচিফিকেশ্যনছ পূৰণ কৰে তেনেহ'লে ইয়াক উইণ্ডোজ 11লৈ আপগ্ৰেড কৰিব পাৰিব। আশা কৰা মতে এই বছৰৰ শেষৰ ফালে উইণ্ডোজ 11 বজাৰলৈ আহিব। সদ্যহতে ইয়াক উইণ্ডোজ ইনচাইডাৰ প্ৰগ্ৰেমৰ জৰিয়তে ব্যৱহাৰ কৰিব পাৰি। তাৰ কাৰণে প্ৰথমে ষ্টাৰ্ট মেনু বা চাৰ্চ অপশ্যনত গৈ উইণ্ডোজ ইনচাইডাৰ প্ৰগ্ৰাম টাইপ কৰি ইয়াক অপেন কৰিব লাগে। তাৰপিছত অন স্ক্ৰীন ইনষ্ট্ৰাকশ্যন ফ'ল' কৰি উইণ্ডোজ ইনচাইডাৰ প্ৰগ্ৰামত ৰেজিষ্টাৰ কৰিব লাগে আৰু নিজৰ ইউজাৰ ID টো ইয়াত লিংক কৰিব লাগে। লিংক কৰাৰ পিছত কম্পিউটাৰটো একবাৰ ৰিষ্টাৰ্ট কৰিব লাগে। ৰিষ্টাৰ্ট হোৱাৰ পিছত আমি উইণ্ডোজ আপডেটত যাব লাগে। তাত গ'লে আমি উইণ্ডোজ 11 ডাউনলোড কৰাৰ অপশ্যন দেখিবলৈ পাওঁ। তাৰপৰা উইণ্ডোজ 11 ডাউনলোড কৰি আমি আমাৰ কম্পিউটাৰত তাক ইনষ্টল কৰিব পাৰোঁ।